Good morning from Pelling. পুৱাই উঠি খিৰিকীৰে দেখোঁ দূৰৈত কাঞ্চনজংঘা জিলিকি আছে সূৰ্যৰ পোহৰ পৰি। চাহকাপ হাতত লৈ লগে লগে ওলাই আহিলোঁ বেলকনিলৈ। ৱাও, কি সুন্দৰ দৃশ্য! ৱাহ, পুৱা সূৰ্য উদয় হৈছে আৰু সূৰ্যৰ পোহৰ, প্ৰথম পোহৰ পাহাৰটোৰ যিটো পৰ্চনত মানে পৰিছে, যিটো ফালত, সেই পৰ্চনখিনি মানে উজ্জ্বলি উঠিছে গল্ডেন হৈ। আচ্ছা, এতিয়া আকাশ পাহাৰ চাই থাকিলে নহ'ব, আমি ধামধুম ৰেডি হ'ব লাগে। আমাৰ আজি অলপমান পেলিং ফুৰাৰ কথা। দৈলে যিহেতু অকণমান ভাল পাইছে, কালি তাই একো নাখালে, গতিকে ধামধুম আমি ব্ৰেকফাষ্টলৈ আহিলোঁ ৰেডি হৈ। গ্লাছ লগোৱা আছে যে ডাইনিং হলৰ পৰা, ভাল বাহিৰলৈ চাই ধুনীয়াকৈ একদম ৰ'দ লৈ খাই থাকিব পাৰি। আচ্ছা, আমাৰ হোটেলখন আছিলে ডাকছা পেলিং নেষ্ট। আচ্ছা, ব্ৰেকফাষ্টত আছিলে আলু পৰাঠা, তাৰপিছত আলু, কবি, মটৰ এখন চব্জিখন বিৰাট জ্বলা আছিলে, কিন্তু ভাল লাগিলে, ঠাণ্ডা আছিলে ন, খাই গৰমে গৰমে। দৈলে খোৱা নাই, তাই ব্ৰেড বাটাৰ এনেকেই খালে, জেম, কণী এটা খালে। আজি অকণমান খাইছে, ইমান ভালকৈ তথাপিও নাখালেই তাই। হাই, গুড মৰ্ণিং। এই ডগী এটা দেই, দৈলিটোৰ লগত খেলি আছে। আচ্ছা, আমি গাড়ীত বহাৰ আগতে হোটেলখন অকণমান দেখাই দিছোঁ বাহিৰৰ পৰা। ইফালে এণ্ট্ৰি, ইফালে লিখা আছে ডাকছা দ্য পেলিং নেষ্ট। আৰু ভাল কিন্তু দেই, একদম চিটিৰ মাজত, একদম ৰোড ছাইড, কিন্তু ধুনীয়া কাঞ্চনজংঘাৰ ভিউ পোৱা যায়। আৰু আমি প্ৰথমে এয়া আহিলোঁ পেলিং স্কাই ৱাক পইণ্টলৈ। দিব্যই টিকেট কৰি আছে, দোৱেল বিৰাট এক্সাইটেড দেই। এইটো ইণ্ডিয়াৰ ফাৰ্ষ্ট স্কাই ৱাক বুলি কয়। চাওঁ ন কেনেকুৱা লাগে। দোৱেল, ক'ত যোৱা? আমি ওপৰলৈ উঠিলোঁ। ইয়াতে জোতা খুলি ল'ব লাগিব, কাৰণ মানে গ্লাছত স্ক্ৰেচ পৰিব পাৰে, গতিকে জোতা চেণ্ডেল মানা আৰু। ইয়াতে গুৰু পদ্মসম্ভৱৰো এটা প্ৰকাণ্ড মূৰ্তি বনোৱা আছে, ধুনীয়া। দোৱেল, এইটো পইণ্টলৈ আহিলে একচুৱেলি পুৱাৰ ভাগতে আহিলে ভাল, মানে কি বহুত মানুহ নাথাকে, তেতিয়া ভিৰ ভাৰ কম থাকে আৰু। মানে কি গোটেই মানুহ বহুত হৈ গ'লে মানে সেই মজাটো পোৱা নাযায় আৰু এই গ্লাছত খোজকঢ়াৰ। ইয়াৰ পৰাও খুব ধুনীয়া ভিউ পোৱা যায়, কাঞ্চনজংঘাৰ ভিউ পোৱা যায়। বতৰ ভালে থাকিব লাগিব আৰু ছানছেটো ইয়াৰ পৰা বিৰাট ভাল হয়, কিন্তু আমিতো সন্ধিয়াৰ আমেজটো ল'ব নোৱাৰিম বাৰু। একচুৱেলি এই ফটোৰ কাৰণে মানে পুৱাৰ ভাগত আহিলে ভাল, নহ'লে গোটেই মানে ব্ৰিজখন মানুহেই মানুহ হৈ থাকে ন। গোটেই এৰিয়াটোৱে বিৰাট ধুনীয়া একচুৱেলি। আমি এই গুৰু পদ্মসম্ভৱৰ মূৰ্তিটোৰ ফালে গৈ আছোঁ। একচুৱেলি গুৰু পদ্মসম্ভৱ বুলি এইকাৰণেই কৈছোঁ, এয়া বুদ্ধ মূৰ্তি নহয়। বুদ্ধিষ্ট ধৰ্মাৱলম্বী লোকসকলে গুৰু পদ্মসম্ভৱক তেওঁলোকৰ গুৰু মানে আৰু প্ৰথম গুৰু, ভগৱানৰ দৰে তেওঁলোকে পূজে। আৰু এই গুৰু পদ্মসম্ভৱৰ কথা প্ৰথম পাইছিলোঁ ভূটানৰ টাকচাং মনেষ্ট্ৰী যেতিয়া গৈছিলোঁ, টাইগাৰ নেষ্ট, তেতিয়া। এই স্কাই ৱাকৰ পইণ্টটো বহুত ডাঙৰ, পাহাৰৰ ওপৰত মানে বিৰাট ডাঙৰ এৰিয়া এটা, আৰু এটা চাইডে কনষ্ট্ৰাকশ্যন কিবাকিবি চলিও আছে, আৰু কিবাকিবি তেওঁলোকে বনাব চাগে। ভাল লগা, বৰ ধুনীয়া পৰিৱেশ। তাৰ পৰা আমি আহিলোঁ পেমাদাংচি মনেষ্ট্ৰীলৈ। উচ্চাৰণটো মোৰ ঠিক নহ'বও পাৰে। ক'বই লাগিব যে এই মনেষ্ট্ৰীটোৰ পৰিৱেশ সম্পূৰ্ণ বেলেগ, মানে খুব সুন্দৰ পৰিৱেশ। মনেষ্ট্ৰীটো বহুত ডাঙৰ মনেষ্ট্ৰী নহয়, কিন্তু ইয়াৰে যিটো অনুভৱ, মানে ভাইব্ৰেশ্যন বুলিয়ে কৈছোঁ আৰু, আপোনাৰ মানে ভাল লগা এটা বেলেগ অনুভৱ হ'বই মানে। আৰু এইটো মানে বাকী মনেষ্ট্ৰীবোৰৰ তুলনাত বহুত পুৰণা মনেষ্ট্ৰী। আৰু এটা মানে বিশেষত্ব হ'ল যে পেলিং আগৰ ৰাজধানী আছিলে ছিকিমৰ, আৰু মানে এই মনেষ্ট্ৰীটো ৰজাঘৰীয়া মানে মনেষ্ট্ৰী আছিলে, আৰু তেতিয়া ৰাজ পৰিবাৰৰ লগত মানে সম্পৰ্ক আছিলে আৰু এই মনেষ্ট্ৰীটোৰ কাষতে এনেকুৱা পুৰণা ঘৰ কিছুমান আছে, য'ত বুদ্ধ ভিক্ষুসকল থাকে। তেওঁলোকে তাত প্ৰেক্টিছ কৰে তেওঁলোকৰ যি এইবিলাক নিয়ম। আৰু মনেষ্ট্ৰীটোৰ ওপৰ ভাগত এটা মিউজিয়াম আছে দেই, কেমেৰা এলাও নহয়,
কিন্তু সেইটো চাবলগীয়া তাতে মানে আগতে ইউজ কৰা বাচন বৰ্তন কাপোৰ কানি সেই সকলোবিলাক মানে যেনেকুৱা আছিলে তেনেধৰণে সংৰক্ষণ কৰি ৰাখিছে আৰু বৌদ্ধ ধৰ্মাৱলম্বী কিছুমান মানে পৌৰাণিক গুৰুত্বপূৰ্ণ নথি বা বৌদ্ধ ধৰ্মৰ সাধনাৰ বা বৌদ্ধ দৰ্শনৰ বা বৌদ্ধ তন্ত্ৰৰ কিছুমান সঁজুলি বা চিম্বল বা কিছুমান মানে বস্তু আছে চাবলগীয়া তাৰমানে আৰু তাৰ পৰা আমি চিধাই আহিলোঁ বাৰ্ড পাৰ্ক পেলিঙৰ সোমাই এখন কাঠৰ গেট বিৰাট ধুনীয়াকৈ বনাই থোৱা আছে তাত চিকং টুলকু এইটো তেওঁলোকৰ ভাষাত চাগে দেই বাৰ্ড পাৰ্ক লগতে এখন ছাইনবোৰ্ডত কাষতে মানে পাৰ্কখনত কি আছে লিখা আছে আৰু তাত বাৰ্ড ক্লিনিক বাৰ্ড পণ্ড ষ্টেচু বাৰ্ড ৱাল এনেকৈ আছে সেইবিলাক দেখিলে আগলৈ দেখা পাম চাগে আৰু মানে কি এটা লুংলুঙীয়া ৰাস্তাৰে মানে আগবাঢ়ি যাব লাগে দেই আগলৈ ৰাস্তাটো বিৰাট ধুনীয়া আৰু তাতে নেচাৰ ৱাক বুলি লগাই থোৱা আছে আৰু সঁচাই মানে নেচাৰ ৱাক আৰু মানে তাৰ মাজেদি যাওঁতে এটা বৰ ধুনীয়া পৰিৱেশ আৰু এনেকৈ কাষত মানে ছাইডত চৰাই কিছুমানৰ মানে ধুনীয়া ফটো কালাৰ ফটো লগাই ৰাখিছে আৰু চৰাই মানে আপুনি দেখা পাওক নাপাওক ৰাস্তাটোৱেদি গৈ তাৰমানে এনেই ভাল লাগিব নিজান এটা পৰিৱেশ আৰু মানে এনেকৈ ভালেখিনি দূৰ যাব লাগে দেই তাৰ পাছতহে মানে আপোনাৰ এণ্ট্ৰি হ'ব বাৰ্ড পাৰ্ক কেজ বনাই চৰাইবিলাক ৰাখিছে আৰু এইখিনি মানে শিকলি চৰাইবিলাক ওলাই যাব নোৱাৰে আচ্ছা এইটো এটা প্ৰকাণ্ড জালিৰ সজা দেই আৰু তাৰ ভিতৰত চৰাইবিলাক ৰাখিছে ধুনীয়া ইয়াতে লিখা আছে মানে যে কথা ক'ব পাৰে সেইকাৰণে দৈলে মাতি আছে হেল্ল' হেল্ল' বৰ ধুনীয়া ধুনীয়া চৰাই আছে দেই মানে সৰু ল'ৰা ছোৱালী যদি লৈ আনে বিৰাট ভাল পাব আৰু ইমান ধুনীয়া চৰাইবোৰ মানে কোনোবাই যেন ৰংহে কৰি থৈছে নহ'লে যেন মানে তাহাঁতক মানে ড্ৰেছে পিন্ধাই থৈছে আৰু ডিজাইনাৰে মানে বেলেগ বেলেগ ডিজাইনৰ এনেকুৱা লাগিছে মানে বৰ কিউট এইটো এটা লুকাই আছে দেই বগা আৰু কলা ৰঙৰ বৰ ধুনীয়া ইয়াতে কি চৰাই এইটো লগোৱা আছে আই মে বি প্ৰিটি বাট আই হেভ এন এটিটিউড একদম ঠিক দেই সঁচাই একদম সেনেকুৱা একদম টাও মাৰি মানে একদম ঘূৰি থাকে আৰু ছাল মাৰি এইবিলাক চাওকচোন ইমান ধুনীয়া ধুনীয়া ডিজাইনৰ আৰু এনেকৈ বাঁহবিলাক মানে টুকুৰা চৰাই বাঁহৰ চেপত তাৰপিছত কলহ কিছুমানত আৰু কাঠৰ কিছুমান বনাই দিছে এনেকৈ মানে আৰু সৰু সৰু মাটিটো ঘৰ কিছুমান বনাই দিছে কি ধুনীয়া লাগিছে সঁচাকৈ মানে ডিজাইনাৰ ৱেৰ লগাই আছে যেন লাগিছে আৰু দেই মানে মাটিত যিবিলাকে মানে তলতে চৰে এই কুকুৰা চৰাই নিচিনা সেইবিলাকৰ কাৰণে তলত ঘৰ বনাই দিছে আৰু এইবিলাক চব কাম কৰিয়ে আছে তেওঁলোকে ফুলৰ লগত লগা মানুহে ফুলত লাগি আছে দানা দি আছে চৰাইত আচ্ছা ইমান ধুনীয়াকৈ মেইনটেইন কৰি ৰাখে ন তেওঁলোকে বস্তুবোৰ সেইকাৰণে ভাল লাগে এই সজাটো মানে এটা পাৰ্টহে দেই পাৰ্কখনৰ তাৰ বাহিৰতো আৰু বহুত কিবা কিবি আছে আমি এতিয়া ইয়াৰ পৰা ওলাই যাম তাৰপিছত সেইখিনি দেখাম ৰ'ব ইমান ধুনীয়া নহয় পাৰ্কখন এনেই ঘূৰি ফুৰিবলৈও ভাল লাগিব মানে এই চৰাই বাঁহৰ ষ্টাইলত চেয়াৰখন বনাই থৈছে দৌৰি গ'ল দেখা পায় আকৌ ইয়াতে আছে এখন অৰ্কিড পাৰ্ক এতিয়াতো অৰ্কিডৰ প্ৰপাৰ ছিজন অহা নাই আৰু 10-20 ডেজমান পিছত চাগে প্ৰপাৰ ছিজন আহিব তথাপিও ফুলি আছে কিছুমান আছে মাজে মাজে ফুলি আছে কিন্তু 20%টো ফুলা বুলি ক'ব নোৱাৰি দেই কলি হৈ আছে বেছিভাগৰ এইবিলাক কিছুমান ফুলিছে গোটেইবিলাক এনেকুৱা হৈ থাকিলে কিমান ভাল লাগিব ভাবক চব ফুলিলে আচ্ছা এজোপা গছ কি গছ বাৰু কওকচোন গেছ কৰক গম পালেনে নাই পোৱা এতিয়া গম পাব ৰ'ব এয়া ঢেকীয়া গছ ইমান ডাঙৰ দেখিলে মানে এই পাৰ্কখন এখন বটানিকেল গাৰ্ডেন বুলিও ক'ব পাৰে বহুত ধৰণৰ বহুত প্ৰজাতিৰ গছ বনৰ লগতে মানে বহুতো মেডিচিনেল প্লাণ্টো আছে বুলি কৈছে
আচ্ছা আমি এতিয়া সেই পাৰ্কখনৰ পৰা ওলাই আহি আকৌ এইটো ৰাস্তাৰে আগবাঢ়িছোঁ দেই তাৰমানে কি হৈছে পাৰ্কখনত সোমাই তাৰমানে সেই লুংলুঙীয়া বাটটোৰে গৈ এই জংঘলৰ মাজেৰে গৈ মানে এটা ৰাস্তা পাৰ্কখনলৈ গৈছে আৰু এটা ৰাস্তা আমি এতিয়া যিটো বাটেৰে গৈ আছোঁ সেই বাটেৰে মানে আমি এতিয়া যাব লাগিব প্ৰায় 1.5 কিলোমিটাৰমান এইফালেৰে গৈ কি পামগৈ জানেনে নকওঁ ছাৰপ্ৰাইজ ৰ'ব পিচ নহয় মানে আপুনি জংঘলৰ মাজেৰে লুংলুঙীয়া ৰাস্তাৰে আগবাঢ়ি গৈ থাকিব লাগিব আমি এইখিনি সময়ততো দুপৰীয়াৰ টাইম হৈছিলে নিজান পৰিৱেশ আৰু টুৰিষ্ট অহা যোৱা কৰি থাকে এনেকুৱা বাটৰ কাষত স্তূপা কিছুমান দেখা পাব এনেকুৱা শিলৰ এইবিলাক বনায় মানুহবিলাকে বৌদ্ধিষ্টবিলাকৰ প্ৰায় এই বস্তুটো দেখা পাওঁ আৰু এনেকৈয়ে এটা সুন্দৰ প্ৰাকৃতিক মানে যাত্ৰাৰ অন্তত আপুনি পাবগৈ এয়া ৰাবডেঞ্চি ৰুইন্স ছিকিমৰ গৌৰৱময় ৰাজবংশৰ ৰাজ ইতিহাসৰ যি ধ্বংসাৱশেষ সেয়া খুব সুন্দৰকৈ সংৰক্ষণ কৰি ৰাখিছে চাবলগীয়া ইমান দূৰ যাত্ৰাৰ মানে অন্তত ভাল লাগিব মানে যে একদম যাত্ৰাৰ কষ্ট সাৰ্থক হোৱা যেন লাগিব খুব সুন্দৰকৈ ৰাখিছে সুন্দৰকৈ মানে কি ধ্বংসাৱশেষ যেনেকৈ আছে তেনেকৈ ৰাখিছে তাত একো মানে প্ৰলেপ সনা নাই কিন্তু গাৰ্ডেনখন সুন্দৰকৈ মেইনটেইন কৰিছে ঘাঁহ বন কাটি প্ৰতিজোপা গছেই মানে যে মানে সুন্দৰকৈ ৰাখিছে সেইটো গম পায় আৰু সেইটোৱেই লাগে ন আমাৰ চিহ্ন পুৰণি কীৰ্তিচিহ্নটোত আমি প্ৰলেপ দিবলৈ যোৱাটোতো মানে সেইটো কেনেকৈ হ'ল আমাৰ কীৰ্তিচিহ্ন হা আৰু যিটো বাটেৰে আহি এইখিনি পালোহি হা সেয়াও মানে নেচাৰেলিয়ে ৰাখিছে এতিয়া সুন্দৰ ব্যৱস্থা কৰিব পাৰিলে হয় গাড়ী এখন লৈ ধুনীয়াকৈ ৰাজপ্ৰসাদৰ তললৈকে আহিব পাৰি তাৰ পৰা চিৰিৰে উঠি চাব পাৰি ধ্বংসাৱশেষখিনি তো কিন্তু সেয়া পৰ্যটনো হয়তো বেছি পালে হয় পৰ্যটকো বহুত বেছি হ'ল হয় বহুতে এনেকৈ ইমান দূৰ বাট আহি চাব নিবিচাৰিবও পাৰে বা নোৱাৰিবও পাৰে কিন্তু সেয়া নহয় সেয়াটো সংৰক্ষণ নহ'ল ন আমি যিকোনো ধৰণৰ কীৰ্তিচিহ্ন মানে তাৰ গোটেই ছাৰাউণ্ডিংছটো বা মানে গোটেই পৰিৱেশটো তেনেকৈয়ে সংৰক্ষণ কৰি ৰখাটো আচলতে বেছি জৰুৰী সেয়াহে সংৰক্ষণ হ'ল প্ৰকৃত মোৰ এয়া চাই মানে মোৰ ৰংঘৰ কাৰেংঘৰলৈ আমাৰ মনলৈ মানে লগে লগে সেয়া আহিছে এটা পানীৰ ফুৱাৰা এটা দি একদম ৰাস্তাটো পিচ কৰি পুৰণি ৰাজপ্ৰসাদটোৰ মানে দুৱাৰমুখলৈকে পৰ্যটক যাব পাৰে সেয়া জানো প্ৰকৃত সংৰক্ষণ সেয়া জানো পৰ্যটন ভাল লাগিল ইয়ালৈ মানে আৰু ইমান দূৰ বাট আহি কি পাম এটা কিউৰিচিটিও থাকে আহি যেতিয়া এইখিনি পাব মানুহৰ মানে ভাল লগাটো স্বাভাৱিক মানুহৰ মন ভৰি পৰাটো স্বাভাৱিক পেলিং আহিলে ৰাবডেঞ্চি ৰুইন্স মিছ নকৰিব যি ছিকিমৰ গৌৰৱময় ৰাজ ইতিহাসৰ কথা এতিয়াও সুন্দৰকৈ কয় উভতাৰ মন নাছিল যদিও আমি উভতিলোঁ একেই সেই সৰাপাত গছকি লুংলুঙীয়া হাবিৰ মাজেৰে তাৰ পৰা আমি আহি এই সৰু ৰেষ্টুৰেণ্ট টাইপ এখন আছে তাতে সোমালোঁ ইয়াতে আমি ম'ম' আৰু কফি খালোঁ একচুৱেলি মানে কি আমাৰ ভাত খোৱাৰ কথা আছিলে দেই ক'ৰবাত গৈ ভাল কিন্তু মানে কি কালি আমি পেলিং আহোঁতে কালি সন্ধিয়া সময়ত এইখনতে আমি মানে ম'ম' খাইছিলোঁ আন্ধাৰ হৈ আছিলে ন মানে লোকেশ্যনটো এইখনেই বুলি আমি এতিয়া গম পোৱা নাই ন ড্ৰাইভাৰটোৱে যেতিয়া ক'লে কালি এইখনতে খাইছিলোঁ বুলি তো মই মানে কৈছোঁ নাই ইয়াতে খাই যাবই লাগিব আকৌ ম'ম'টো চ' পেলিঙৰ পৰা আমি এতিয়া ম'ম' খাই বিদায় ল'ম কিনকিনীয়া বৰষুণ এজাক আৰম্ভ হৈছে আৰু আমি ইয়াৰ যাত্ৰা আৰম্ভ কৰিছোঁ দাৰ্জিলিং অভিমুখে তো ৰ'দো আছে বৰষুণো দি আছে ধুনীয়া বতৰ চ' বাই ফ্ৰম পেলিং আৰু লগ পাম গৈ দাৰ্জিলিঙত কিন্তু নেক্সট ব্লগত বাই